Friends, etia komola din aru e komola dinot jodi ami komola khuar uporiyo ami komola skinot apply koru tetia hole amar skin kon khub beshi white hoy logote moshrin hoy gotike moi keneke use koru saugosun bolok. Ya moi loisu rice powder skin kon khub beshi boga kore aru logote loisu eta khali bati jitut ma pack khini use korim aru ya loisu komola tengar juice aru logote loisu ya mou mou e amar skin kon khub beshi mihi kore aru jodi apunalokor kisumanor skin kon oily thake tetia hani use nokoileo hobo etia moi powder khini di disu aru logote ya moi di dilu orange juice komola tengar roh আর দুইটা খুব ধুনিয়াকে মিক্স কই লব একেলগে গুটিখিনি জুস দি দিব না লাগে তেতিয়া মানে পেকটো অকন পাতল হৈ যোৱাৰ চান্সেস থাকে আৰু মোৰ অকন পাতল পাতল লাগিছে যাৰ কাৰণে অকনমান আকৌ পাউডাৰ দি দিছো আৰু লগতে এতিয়া মই ইয়াতে এড কৰি মৌখিনি মই যেহেতু আমাৰ স্কিনখন খুব বেছি মিহি কৰে আৰু এটা ময়েষ্ট প্ৰভাৱ কৰি থাকে আৰু যেহেতু এটা ঠাণ্ডা দিন গতিকে হানি ইউজ কৰাটো খুবেই প্ৰয়োজন যদি মানে ড্ৰাই স্কিন থাকে আৰু গুটে পেকখিনি খুব ধুনিয়াকে মিক্স কৰিব যাতে তিনিটা ইনগ্ৰেডিয়েন্টে ধুনিয়াকে মিক্স হৈ যায় আৰু এসব মই ধুনিয়াকে মিক্স কৰি আছো আৰু যিমানে মিক্স কৰিব সিমানে পেষ্টটো ভাল হয় আৰু যেতিয়া গুটা গুটা হৈ উঠিব মানে তেতিয়া স্কিনত এপ্লাই কৰিবলৈ সুবিধা হয় আৰু এসব মৰিমান ধুনিয়াকে মানে পেষ্টটো মিলি গল আৰু এতিয়া এখিনি মই স্কিনত এপ্লাই কৰিম সো এয়া মোৰ গুটে পেষ্টখিনি আৰু এতিয়া এখিনি মই এপ্লাই কৰিম মোৰ ফেছত কোনো ধৰণৰ মেকআপ নাই কিন্তু লিপষ্টিক অকণমান আছে তাৰ বাহিৰে বেলেগ একো নাই গতিকে এখিনি মই এতিয়া ইয়াতে ইউজ কৰিম মই হাত ইউজ কৰিছোঁ কেতিয়াবা কেতিয়াবা মই ব্ৰাছ ইউজ কৰোঁ কিন্তু যেতিয়া ৰাইচ পাউডাৰ লোৱা যায় তেতিয়া হাত ইউজ কৰোঁ কাৰণ ৰাইচ পাউডাৰ এটা খুব ধুনীয়া স্ক্ৰাবাৰ হয় আৰু ঠাণ্ডা দিনত আমি স্ক্ৰাব কৰাটো খুবেই প্ৰয়োজন গতিকে ধুনীয়াকৈ এপ্লাই কৰি ল'ব ইয়াৰ স্মেলিংটো খুব ধুনীয়া আহে কাৰণ অৰেঞ্জৰ স্মেলিংটো এনেও খুবেই ভাল লাগে নহয় জানো এসব মোৰ এপ্লাই কৰা হৈ গ'ল আৰু এতিয়া এইখিনি মই যেতিয়ালৈকে স্কিনখনত এবজৰ্ব নকৰে নাইবা খুব ধুনীয়াকৈ শুকাই নাযায় তেতিয়ালৈকে এনেকৈ ৰাখিম আৰু ৰাখি হোৱাৰ পিছত যেতিয়া খুব ধুনীয়াকৈ শুকাই যাব তেতিয়া খুব জেণ্টলি স্ক্ৰাব কৰি পেলাই অকণমান কুহুমীয়া পানীৰে ধুই পেলাম গতিকে মই আপোনালোকক ভিজিবল ৰিজাল্ট দেখাম গতিকে আপোনালোকে এনেকৈ এপ্লাই কৰি অকণমান সময়ৰ কাৰণে এনেকৈ 15 মিনিট সময়ৰ কাৰণে ৰাখি দিব মই মুখখন ধুই আহিলোঁ এসব মোৰ ফেচত এতিয়া কোনো ধৰণৰ ময়শ্চাৰাইজাৰ বা একো নাই কিন্তু এতিয়া মই ইয়াতে এপ্লাই কৰিম এয়া মোৰ চেৰাম অৰেঞ্জ চেৰাম এইটো মই ঘৰতে বনাইছোঁ যেতিয়া মই আপোনালোকক সুবিধা হয় তেতিয়া মই এইটো আকৌ আপোনালোকক বনাই দেখাম যেতিয়া এইটো শেষ হয় একচুৱেলি এইটো যেতিয়া মই বনালোঁ তেতিয়া আপোনালোকৰ ওচৰত মোৰ ভিডিঅ'টো কৰা নগ'ল সেয়া দেখাব নোৱাৰিলোঁ চৰি কিন্তু নেক্সট টাইম বনালে মই চিউৰি আপোনালোকক দেখাম এতিয়া এইটো মই মোৰ স্কিনত এপ্লাই কৰিম এজ আ চেৰাম খুব ধুনীয়া হয় খুব ছফ্ট হয় চাওকচোন চাওক এপ্লাই কৰা হৈ গ'ল আৰু এইটো এতিয়া মই স্কিনত একেবাৰে ৰাখি থওঁ মুখখন ধুই নিদিওঁ স্কিনে এবজৰ্ব কৰাৰ পিছত ইয়াৰ ওপৰত মই আকৌ ময়শ্চাৰাইজাৰ ইউজ কৰিম কিন্তু এইটো আকৌ মই ধুই নিদিওঁ গতিকে চাওক আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সোনকালে গম পায় নেক্সট ভিডিঅ'লৈ আকৌ আহিম আজিলৈ আহিছোঁ